ইমান ৰঙা অৱস্থা খুবেই মানে ইমান দুষ্ট হয়। এইফালে এইটো ডাইৰেক্ট আঠখেল গুচি যায়। চ' আমি এইটো ৰাস্তাত সোমাই যাম। তলত যে আমি ডেষ্টিনেশ্যন পইণ্ট থাকিব পাৰে মম্মী বিশ্বাসে হোৱা নাছিলে। চ' আহি পাই গ'লোঁ ডেষ্টিনেশ্যন পইণ্টটো। চ' আমি তললৈ নামি যাম ক্ৰমান্বয়ে। ইয়াৰ তলত যে ইমান ধুনীয়া জেগা, এতিয়া পানী খোলা হৈ গৈছে, আগত পানী ফিল্টাৰ আছিলে। চ' আমি পাই গৈছোঁ জেগাডোখৰ, বহুত বহুতকেইটা ল'ৰা ছোৱালী আহিছে। আমি আগলৈ যাম আৰু আগলৈ গৈ মেলি আমি এতিয়া বৰকেইটা আহি পাই গৈছে। তো ইয়াৰ পৰা আমাৰ জাৰ্ণি মানে ইয়াৰ সমাপ্ত হৈছে আৰু আমি বৰ্তমান গেলেকীস্থিত সেই ঠাইডোখৰত আহি পাই গৈছোঁ। চ' আমি আগলৈ যাম, আগলৈ গৈ আপোনালোকক বাকীখিনি দেখাম। আপোনালোকক ৱেলকাম বেক মাই ইউটিউব চেনেল। মই আপোনালোক খুব স্নেপেন আৰু আমি ডেষ্টিনেশ্যন পইণ্টটো আহি পাই গৈছোঁ ঠাইডোখৰ, আপোনালোকক দেখাম তাত জেগাত গৈ। চ' শুনকল আগৰ ভিডিঅ'খিনি চাব, আমি বহুত কষ্টৰ অন্তত আমি আহি পাই গৈছোঁ। আৰু মোৰ লগত আছে দীপক, দীপক অলপ দেখাই দিম চেহেৰাটো, মোৰ লগত আছে দীপক। চ' আমি ঠাইডোখৰত আহি পাই গৈছোঁ আৰু আমাৰ আগলৈ যাম আৰু আপোনালোকক দেখাম। আমাৰ ওচৰতে যে ইমান লোকেল একলেন আছে বুলি আমি গমেই পোৱা নাছিলোঁ। এখন সীমান্ত আছে। চ' আমি একেলগে ফুৰিব আহিছোঁ জাষ্ট আজি, ৱাটাৰফলটো চাব লাগিছিল। কিন্তু ঠাইডোখৰ পানী ঘোলা, তথাপি আমি ইমান দূৰ যাবলৈ নাযাওঁ, ঠিক ভাল পৰা নাই। তথাপি এবাৰ ট্ৰাই কৰিম ইমান দূৰ। ল'বলৈ অলপ দিগদাৰ হয়, পানীও যথেষ্ট গোলা। তথাপি আমি ইমান দূৰৰ পৰা আহিছোঁ, এতিয়া গৰমৰ দিন, আমি নামি যাব, অলপ সাঁতুৰিব লাগিব। লগত কাষত দীপক আহিছে আৰু আমাৰ এইফালে এক চাইডত ভাইটি এজন আহিছে আৰু হিমান্ত কিনি গ'ল। হিমান্ত চোলা তোলা খুলি ডাইৰেক্ট ডাইৰেক্ট ঘৰৰ ওচৰলৈ যাম। পৰিলে গ'ল আৰু আজি ভাল লাগিছে। আৰু ঘৰৰ এটা চেনেল আছে হিমান্ত বুৰ, মই ডিচক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাব, সেইকাৰণে ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আজি বহুত ৰিস্ক লৈছোঁ আপোনালোকৰ কাৰণে আৰু আজি আহি খুব খুবেই ভাল লাগিছে, কাৰণ আজি সাঁতুৰি থকা ধৰা আমি ভয় নকৰোঁ। আমি অলপ কিছু সাঁতুৰিম, আপোনালোকে চাব এবাৰ ভিডিঅ' মাৰিছোঁ।
পোৱালিকেইটা পুৰা মস্তি কৰিছে, সেই আগত দেখিছে পোৱালি, তামাম পোৱালি গোটেইকেইটা আহি গৈছে, পুৰা ফুলি এনজয় দিছ প্লেচ গেলেকি বৰ মজা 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 মজা, গুড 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 গুড। এয়া দীপৰ পৰা অলপ মানে এনজয় কৰিছে, সেইফালে হিমান্ত, হিমান্ত নামি আহিছে চ' এই জপিয়াব নাই দেই, হিমান্ত এটা চেলেঞ্জ লৈছে, সেয়া চেলেঞ্জটো ফুলফিল কৰিব, মই এটা তাৰ আগতে মানে কিবা এটা সি এনাৰ্জি ড্ৰিংকছ এটা লৈ ল'ব, চ' সি তাৰপাছত আপোনালোকক দেখাম তেওঁ কেনেকৈ এনজয় কৰি আছে, এনজয় মতলব সি কেনেকৈ জাপ মাৰিব মানে ইয়াত তাৰ সি ফ্লিপ মাৰিব, ফ্লিপ মতলব চ' বেক পাল্টি, এই সি এটা এনাৰ্জি ড্ৰিংকছ লৈ লৈছে, বিচাৰিছে কিন্তু পোৱা নাই দেই, ডেকা ল'ৰাটো কি বিচাৰিছে বাৰু, এইটো দেখাব নোৱাৰি, চিক্ৰেট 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 লঞ্চ, এইটো ন' কেমেৰা ন' হেৰি, তাৰপাছত এটা ল'ব, অ'কে এই ফ্লিপ এটা ল'ব, অঁ দূৰৰ পৰা কেম কেচ কৰি দেখাই দিছোঁ, গুড। তাৰপাছতে নেক্সট সীমান্ত আহি আছে, এক্সপ্ল'ৰ আছাম আহি আছে, অ'কে অ'কে আমাৰ এক্সপ্ল'ৰ এক্সপ্ল'ৰ আছামৰ আমাৰ ইউটিউব চেনেলৰ আমাৰ স্বত্বাধিকাৰী সীমান্ত ব্ৰ এতিয়া মাৰিলে জাপটো লং ফ্লিপ, ইফালে পোৱালিকেইটা পূৰা এনজয় কৰি আছে, তো ইফালে আমি দীপক আহিব এতিয়া, দীপকৰ ৰাণটো আমি চাই ল'ম, তাত ফ্লিপটো চাই ল'ম, অ' তেৰে মজা মজা মজা, এতিয়া এক্সপ্ল'ৰ আছামে অলপ দুখ পালে, চ' আমি নেক্সট আকৌ এবাৰ মাৰিব, সি চেলেঞ্জ লৈ গৈছে, তাৰ এনাৰ্জি ড্ৰিংকছো বাঢ়ি গৈছে, অ' মেৰে তো ইয়াত বাম যথেষ্ট বাম আছে ন, তো আমাৰ ডেষ্টিনেশ্যন পইণ্টটো মই শেষত দিম, বহুত দুখ পালোঁ, বহুত দুখ পালে এতিয়া আমাৰ এক্সপ্ল'ৰ আছামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, বহুত কষ্ট কষ্ট হৈছে, কষ্ট কষ্ট বহুত কষ্ট, এনজয় কৰিলোঁ আজি, বহুত ফাটাফাটি ভাগৰ লাগি গ'ল, আৰু ইফালে হিমান্ত ব্ৰ আহিছে, এক্সপ্ল'ৰ আছামৰ আমাৰ হিমান্ত ব্ৰ, তেওঁ লগ ইন কৰি আছে বাছ, চ' খুব পৰিৱেশটো এবাৰ পুনৰবাৰ দেখাই দিছোঁ, দূৰত নগা পাহাৰৰ এটি প্ৰাকৃতিক দৃশ্য, আৰু খুব আন্ধাৰ কঢ়িয়াই লৈ আহিছে, মানে ডাৱৰ কঢ়িয়াই লৈ আহিছে, আমি অতি সোনকালে এই স্থান পৰিত্যাগ কৰিব লাগিব, আৰু অতি সোনকালে আমি গৈ পাম, আৰু ইফালে আমাৰ ব্ৰ ব্লগিং কৰি আছে, তাৰ এক্সপ্ল'ৰ আছামৰ আমাৰ হিমান্ত ব্ৰ, আৰু তেওঁ চেনেললৈ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা প্ৰকাশ কৰিছোঁ, হিমান্ত ব্ৰ এবাৰ পুনৰ দেখাই দিছোঁ, মোৰ লিংকটো তলতে দিয়া থাকিব, চেনেলটোত গৈ লাইক ছাবস্ক্ৰাইব কৰি দিব দেই, লাইক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু আমাৰ লগত কেমেৰাত বহুত সহায় কৰি দিছে ভাইটিজনৰ পৰিচয় কৰাই দিছোঁ, সেইটো মানে নিজে দিয়ে পইচা তেতিয়া, অঁ খুব ধুনীয়াকৈ আজি ফটো শ্বুট কৰিছে, তেওঁলোকক বিশেষকৈ ধন্যবাদ থাকিলে, আৰু আমি গৈ সোনকালে এই স্থান পৰিত্যাগ কৰিব লাগিব, আৰু পুনৰবাৰ এদিন আহিম গৰমৰ দিনত, আৰু এইফালে দীপক আছে, এই দীপকে খুব আজি এনজয় কৰিলে, জাষ্ট ফ্লিপ ফ্লিপ মাৰিলে বহুত, চ' আজি আৰু খুব ইয়াত এটা অনুভৱ মোৰ মনলৈ আহিছে, শ্বেয়াৰ কৰি দিব বিচাৰিছোঁ, এই এইটো সিহঁতি অনুভৱ মনলৈ আহিছে, আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিব বিচাৰিছোঁ, খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজতে আমি জড়িত হৈ আছোঁ, যিহেতু কলিয়া ডাৱৰ আধাৰ ভাঙি আকৌ আহিব আমাৰ সুন্দৰ সুন্দৰ দিনবোৰ, আকৌ আহিম এই প্ৰাকৃতিক পৰিৱেশৰ লগত বিলীন হ'বলৈ, আৰু খুব কম সময়ৰ ভিতৰতে জীৱনটো এইদৰে সময় মিনিট ঘণ্টা বাগৰি গৈ থাকিব, কিন্তু আমি এই প্ৰাকৃতিক পৰিৱেশৰ লগত সংকৰ্ষ হ'বলৈ খুব কম সময় পাওঁ, জীৱনটো এনেই দুখৰ, তথাপি ডাৱৰ লগত ঢুকুলা ডাৱৰ লগত খেল কৰি আমাৰ নিজে ভাল লাগে, সময়ৰ লগত অগ্ৰগতি আমাৰ জীৱনটো কিবা এটাৰ লিখা যেন পাওঁ, কেতিয়াবা কেতিয়াবা ডাৱৰ মাজতে আমি সেই সময়বোৰ বিচাৰি চাওঁ। নমস্কাৰ বন্ধুসকল, আজি ব্লগটোত আজি ইমানতে স্তব্ধ কৰিব লাগিব, আমি আকৌ পুনৰ ইয়াৰ পৰা উভতি যাম, ইফালে পশ্চিম আকাশত দেখিছেই, পূব আকাশত দেখিছে ডাৱৰ কলিয়া ডাৱৰ মেঘমৰা য'ত, ত' আমি সোনকালে এই থান পৰিত্যাগ কৰিম, ব্ৰ আমি কিবা এটা লৈ আহিছিলোঁ, চ' ব্ৰহঁতি এনজয় কৰিছে, চ' ময়ো এনজয় কৰিম, আৰু ইয়াৰ পৰা টাটা বাই বাই হ'ব লাগিব, আৰু শেষত চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব।